গুজরাটত কর্মরত টিংখাওয়ের এজন যুবকর মৃত্যু। দরিদ্র পরিয়ালর মাজত এতিয়া হাহাকার। মৃতদে আনিবলৈ নাই সামর্থ্য, সহায়ের ভিক্ষা মাগিছে এতিয়া পরিয়ালবর্গই। টিংখাওয়ের এটা পরিয়ালত এতিয়া হাহাকারময় পরিস্থিতি। টিংখাওয়ের গেলাদিচাং গাঁওয়ের দেবেশ্বর দিহিঙিয়া আর পূর্ণিমা দিহিঙিয়ার কনিষ্ঠ পুত্রই কর্মসংস্থাপনের উদ্দেশ্যে তিনিমাহ পূর্বে গৈছিল গুজরাটলৈ। গুজরাটর গান্ধীধাম জেলাত এটা ব্যক্তিগত কোম্পানীত কাম করেছিল সুজিতে। পিছে সুজিত হঠাৎ জন্ডিস রোগত আক্রান্ত হওয়াত গুজরাটর আদিপুরর ডিভাইন লাইফ হাসপাতালত ভর্তি করা হয়েছিল। বিগত প্রায় 15 দিন চিকিৎসাধীন হয়ে অবশেষত দেওবারে দুপরিয়া চিকিৎসালয়তে সুজিতর অকাল বিয়োগ ঘটে। মৃত্যুর সময়ত সুজিতে পত্নী, 3 বছরীয় সন্তান আর পিতৃমাতৃক ইহ সংসারত এরি থৈ যায়। উল্লেখযোগ্য যে অতি দরিদ্র পরিয়ালটোর সুজিতেই আছিল একমাত্র উপার্জনকারী। ইফালে সুজিতর অকাল বিয়োগত ঘরখনত এতিয়া এক শোকাকুল পরিবেশে বিরাজ করেছে। পিতৃ মাতৃয়ে এতিয়া শোক শুকাই কান্দিছে। গরিব মানুষ যেন তেনকে দেখাই দিয়ক প্রভু, মই প্রার্থনা কৰিছো আপোনাক, সরকারখন অনুরোধ কৰিছো দিয়ক, এবার মোৰ মুখলৈ চাওকচোন। মই সুজিতৰ দেউতাক বিধায়ক মহোদয়ক অনুরোধ কৰিছো, মোৰ সুজিতক এই ঘৰখনত দেখা পাম বুলি অনুরোধ কৰিছো। আনহাতে অর্থৰ অভাৱত গুজৰাটৰ পৰা মৃতদেহ ঘূৰাই অনাৰ ক্ষেত্ৰতো এক প্ৰকাৰ অসহায় হৈ পৰিছে এতিয়া দুৰ্ভগীয়া পৰিয়ালটো, যাৰ বাবে এই ক্ষেত্ৰত সহায় সহযোগিতা আগবঢ়াবলৈ স্থানীয় বিধায়ক তথা মন্ত্ৰী বিমল বৰাৰ প্ৰতি আহ্বান জনাইছে পৰিয়ালটোৰ লগতে স্থানীয় লোকসকলে। আজি 3 মাহৰ আগতে সুজিত দিহিঙিয়াই নিজৰ কাম বিচাৰি গুজৰাটলৈ গৈছিল। তেওঁ গুজৰাটৰ এটা প্ৰাইভেট কোম্পানীত কাম কৰি আছিল ঠিকাদাৰ আণ্ডাৰত। প্ৰায় 13-15 দিনমানৰ আগৰ পৰা তেওঁ জণ্ডিচ ৰোগত ভুগিছিল আৰু তেওঁ এখন প্ৰাইভেট হস্পিটেলত মৃত্যুবৰণ কৰিছে। কিন্তু যিখন ঘৰৰ পৰা তেওঁ ওলাই গৈছিল, কৰ্মসূত্ৰে ওলাই গৈছিল, সেই ঘৰখনৰ অৱস্থা তেনেই দুৰ্বল। আজি যদি অসম চৰকাৰক এটাই অনুৰোধ জনাব বিচাৰিছোঁ, তেওঁলোকৰ পিতৃ মাতৃ আৰু পৰিয়ালবৰ্গই তেওঁৰ আজি মৃতদেহটো হ'লেও চাব বিচাৰিছে, গতিকে মৃতদেহটো ঘৰখনলৈ অনাৰ ক্ষেত্ৰত অসম চৰকাৰে তথা আমাৰ টিংখাং সমষ্টিৰ সন্মানীয় বিধায়ক বিমল বৰা ডাঙৰীয়াই যদি কিছু সহায় কৰে। সুজিত দিহিঙীয়াৰ যি ঘৰখনৰ অৱস্থা, তেখেতে বাহিৰলৈ ঘৰখন চলাম বুলি বাহিৰলৈ গৈছিলে, যোৱাতে তেখেতে এতিয়া গম পাইছোঁ একাল মৃত্যু সাৱলি লৈছে, এইখিনি বৰ দুখৰ কথা ছাৰ। আমি অইনখিনি বিচৰা নাই, কিবা উপায় কৰি যাতে আমাক তেখেতৰ মৃতদেহটো আমাক চমজি দিয়ে যেন, এই আপোনাৰ ওচৰত সৰল প্ৰাৰ্থনা জনাইছোঁ ছাৰ। টিংখাঙৰ পৰা পৰাগ গগৈ, অসম লাইভ 24।